টু মাই ইউটিউব চেনেল। আৰু মই জাষ্ট আহি পাইছোঁহি। আজি মই গৈছিলোঁ ৰাণীখামাৰত। এইটো ঠাইডোখৰ আছে আপোনাৰ চানডুবিতে আছে, মানে এটা ছাইডে চানডুবি ৰিজৰ্টখনলৈ গুচি যায় আৰু এটা ছাইডে আপোনাৰ ৰাণীখামাৰলৈ যায়, আৰু তালৈকে ধুনীয়াকৈ গাড়ী গুচি যায়। গাড়ী ৰখা পাৰ্কিং ঠাইও দিছে আৰু তাতে খালি 10 টকা 10 টকা এজন মানুহৰ মানে হেৰি লয়, পাছ লয়, পাছৰ কাৰণে 10 টকা 10 টকা দিব লাগে। আৰু জেগাডোখৰ বহুত ধুনীয়া হয়। মই আজি গোটেই দিনটো পূৰা এনজয় কৰি মেলি আহিছোঁ, পূৰা ভিজি মেলি আহিছোঁ। এতিয়া অলপ গা চা ধুই পিনি ঠিক হৈ লওঁগৈ আৰু, গোটেই তিতিলোঁ। তাতে পানী দেখিলেতো মই ৰ'ব নোৱাৰোঁ, যেনেকৈ যাওঁ সেনেকৈ পানীতে নামি দিওঁ জোতা চোতাই। সেই তাকে গোটেইবিলাক ধুব মেলিব আছে। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক, ভাল পাব। আমি এতিয়া জেগা পাই গ'লোহি তুলসী নদী। ইয়াতে আমি এতিয়া খানা চানা বনাই মেলি খাম আৰু সদায় অনাৰ দৰে আমি আজি ভাত বনাই লৈ আহিছোঁ। আৰু লগত আজি চিকেন অনা হৈছে, চিকেন বনাই খাব লাগিব। আমি এনেকৈ প্ৰায় চানডে চানডে কেতিয়াবা সেই আমি নাযাওঁ, কিন্তু প্ৰায় চানডে চানডে এনেকৈ
জেগাবিলাক গুৱাহাটী ওচৰে পাজৰে থকা জেগাবিলাকত এনেকৈ ফুৰিবলৈ যাওঁ, পানী থকা জেগাত ৱাটাৰফল বা এনেকৈ নদী এইবিলাকৰ ওচৰত যাওঁ। আৰু আপোনালোকে যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই চাব, মই ডেছক্ৰিপশ্যনত দি দিম। আৰু আজিও বহুত ধুনীয়া ঠাই এডোখৰত আহিছোঁ, ভিডিঅ'টো শেষলৈকে চাব, ভাল পাব আপোনালোকে চাই। এয়া খৰি আনিলে এতিয়া জুই ধৰিব লাগে আৰু। এতিয়া ইয়াতে আমাৰ খানা কাৰণে হৈ আছে, যা যোগাৰ হৈ আছে, জংঘলী খানা। যদি চব্জি নবনে নিমখ পানী দি ভাত খাই গুচি যাওঁ। নিমখ পানী দি ভাত খাই গুচি যাব বোলে। এফালে হৈ আছে বাৰু, জুই এফালে হৈয়ে গ'ল, ধৰি জুই জ্বলিলে। এফালে চিকেনো ধুলোঁ, আজি চিকেন অনা হৈছে, চিকেন ধুলোঁ। পানী চানী চব আমাৰ ৰেডি থাকে, চব লৈ আহোঁ যাতে ইয়াতে আহি পানী পানী কৰি থাকিব নালাগে, আৰু গেলা পানীসোপা যাতে খাব লগা নহয়, তাৰ কাৰণে আমি একদম পূৰা পানী চবেই লৈ লৈ আহোঁ। 5 লিটাৰ 6 লিটাৰ এনেকৈ কৰি পিনি লৈ আহোঁ, একদম ধুনীয়াকৈ যাতে চাফাকৈ খাব পাৰোঁ চববিলাক। আৰু এইফালে যোৱাবাৰ জুই ধৰোঁতে বহুত মানে দিগদাৰ হ'ল, ইমান লক্ষ্য ধৰে একেবাৰে উভত খাই খাই জুই জ্বলাবলগীয়া হ'ল, সেইটো কাৰণে আজি একদম মম লৈ আহিছে। এতিয়া নাযায় এয়া, আহি লৈ লোৱা লৈ লোৱা, তাৰপৰা লৈ লোৱা। তাই কাটিব এতিয়া পিঁয়াজ আলু। এফালে এওঁলোকে ধৰিছে জুই, এফালে বেদাংগই এফালে গোটেই ব্লক কৰি দিছে যাতে হাৱা নাহে, জুইকুৰা যাতে ভালকৈ জ্বলে। বৰ ধুনীয়া ঠাই, নাৱত উঠিব লাগিছিলে আকৌ, নাৱত উঠি আছে। এইফালে কিবা এইবিলাক পিকনিক হৈ আছে, ডাঙৰকৈ পিকনিক হৈ আছে, গোটেইখনে পানীত খেলি আছে, দেখিছে নাই, পানীতে খেলিব মন গৈছে এনেকে। মই ইয়াতে আহিছিলোঁ কিমান, 3 বছৰমান আগত আহিছিলোঁ, বহুত ফূৰ্তি কৰিছিলে। এইফালে এয়া আমাৰ কাঞ্চিগা কেৰাহী জুইৰ ওপৰত উঠিলে, উঠিলে মানে বনিয়ে যাব আৰু, খুব ধুৱাইছে দেই, খুব ধুৱাইছে। এইফালে কেৰাহীত লাহেকৈ পিঁয়াজ উঠিছে, পাৰ্থ প্ৰতিমা বহুত ধুনীয়া মাংস বনায় বুলি শুনিছোঁ, সেইটো কাৰণে আজি এতিয়া আমাক বনাই খোৱাব। আমি চব যোগাৰ কৰি মেলি দিলোঁ, চবফালে যোগাৰ হৈ আছে। এতিয়া পাৰ্থ প্ৰতিমে আমাক ধুনীয়াকৈ খানাটো বনাই খোৱাব লাগে আৰু। লক্ষ্যধৰ আজি উভত খাব লগা হোৱা নাই, ধুনীয়াকৈ জুই দি আছে। ঐ জুই জুই কৰাচোন, মাৰিয়ে পেলালি মানে ৰাস্তাত, মানে বৰষুণ জেগা এনেকুৱা পাইছে নাই, একদম থাপাৰ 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 থাপাৰকৈ কেনেকুৱাকৈ পৰিছে ন, কিবা পিটি দিয়াৰ নিচিনা লাগিছে। মই তই টুপিটো পিন্ধি ল'লোঁ আৰু, পিছফালে মাৰিছে নেকি, টুপিটো পিন্ধি লৈছে, কেপটো পিন্ধি লৈছে, একদম ধুনীয়াকৈ আহি আছে। জুই ডিপাৰ্টমেণ্ট, সেইফালে জুই ডিপাৰ্টমেণ্ট মানে ওপৰত বৰষুণ পৰি আছে, এইফালে বৰষুণ টুপুক টুপুক পৰি আছে, এইফালে চিকেন ইয়াতে পানী দিব লগা হোৱা নাই আৰু, ওপৰৰ পৰা টুপুক টুপুক পানী পৰি আছে, এনেকৈ বনাই আছে, হৈ গৈছে আৰু খাবৰ কাৰণে।
আমি পুরা পানি খেলি মেলি আহিছো এতিয়া। আজি ফার্স্ট টাইম মোর আইফোনটো একদম পানি তলত দি দি কেটামান শট লৈছো। কেনেকুৱা হৈছে মই ভাল চোৱাই নাই এতিয়ালৈকে। ফার্স্ট টাইম কৰে পানি তলত লব পাৰি, কিন্তু আজি মই ফার্স্ট টাইম লৈছো। আৰু এতিয়া আমি লাহেকৈ, এতিয়া কেইটা বাজিলে, 4:30 বাজিছে। এতিয়া আমি ঘূৰি যাব লৈছোঁ আৰু। খানা চানা খালোঁ তাতে, খানা চানা খাই মেলি ইয়াতে অলপ পানীত খেলিলোঁ, ফটো চটো মাৰিলোঁ। এতিয়া যাবৰ কাৰণে আহিছোঁ।